কবিতাৰ শিৰোনাম তোমাৰ পৰা মোলৈ। কবি হীৰেণ ভট্টাচাৰ্য। তোমাৰ পৰা মোলৈ উভতি আহিবলৈ মোৰ বহু পৰ লাগে। তোমাৰ পৰা মোলৈ উভতি আহিবলৈ মোৰ বহু পৰ লাগে। শনিবন্ধ এন্ধাৰেৰে হাচনাহানাৰ সুৰভি যেতিয়া উৰি আহে গোপনে গোপনে। শনিবন্ধ এন্ধাৰেৰে হাচনাহানাৰ সুৰভি যেতিয়া উৰি আহে গোপনে গোপনে। মই সেই পৰলৈকে তোমাৰ কাষতে ৰৈ থাকোঁ। মই সেই পৰলৈকে তোমাৰ কাষতে ৰৈ থাকোঁ। মোৰ সপোনত এটা চঞ্চল হৰিণা পোৱালি। মোৰ সপোনত এটা চঞ্চল হৰিণা পোৱালি উৰে ৰাতি দেউতি থাকে। উভতি যে মই আহিব নোৱাৰোঁ। মোৰ সপোনত এটা চঞ্চল হৰিণা পোৱালি উৰে ৰাতি দেউতি থাকে। উভতি যে মই আহিব নোৱাৰোঁ। ধন্যবাদ। কবিতাৰ শিৰোনাম আশ্ৰয়। কবি হীৰেণ ভট্টাচাৰ্য। এদিন ৰাতি মই এখন নতুন দেশলৈ গৈছিলোঁ। এদিন ৰাতি মই এখন নতুন দেশলৈ গৈছিলোঁ। সেই দেশৰ হৃদয় জুৰি আছিল তাৰকা খচিত উজ্জ্বল নীলা এখন পতাকা। সেই দেশৰ হৃদয় জুৰি আছিল তাৰকা খচিত উজ্জ্বল নীলা এখন পতাকা। সাগৰৰ বতাহ আহি পতাকাখনত ঢৌ তুলিছিল। সাগৰৰ বতাহ আহি পতাকাখনত ঢৌ তুলিছিল। প্ৰেমৰ কোমল ঢৌ। অন্ধকাৰে ঢাকি থোৱা অৰণ্যৰ মাজৰ পৰা উৰি আহিছিল গৰখীয়া ল'ৰাৰ পেঁপাৰ সুৰৰ দৰে এটি মুকলি সুৰ। অৰণ্যৰ মাজৰ পৰা উৰি আহিছিল গৰখীয়া ল'ৰাৰ পেঁপাৰ সুৰৰ দৰে এটি মুকলি সুৰ। সেই সুৰ শুনি আহত পশুৰ দৰে মই লৰি পলাই আহিছিলোঁ মোৰ দেশলৈ। সেই সুৰ শুনি আহত পশুৰ দৰে মই লৰি পলাই আহিছিলোঁ মোৰ দেশলৈ। বিন্তৰ ফুলৰ দৰে মোৰ উভতি অহাৰ বাটে বাটে নীলা পতাকাখনৰ উজ্জ্বল তৰাবোৰ খহি পৰিছিল এটি এটি কৰি। সেই সুৰ শুনি আহত পশুৰ দৰে মই লৰি পলাই আহিছিলোঁ মোৰ দেশলৈ। বিন্তৰ ফুলৰ দৰে মোৰ উভতি অহাৰ বাটে বাটে নীলা পতাকাখনৰ উজ্জ্বল তৰাবোৰ খহি পৰিছিল এটি এটি কৰি। মোৰ দেশ, মোৰ স্বদেশ, মোৰ প্ৰথম প্ৰেমৰ উন্মেষ। মোৰ দেশ, মোৰ স্বদেশ, মোৰ প্ৰথম প্ৰেমৰ উন্মেষ। মোৰ হাত সৰি যেন সাতোখন নদী, প্ৰেমৰ কি যে গভীৰ সহানুভূতি, তাক মই কিদৰে পাহৰিম। মোৰ হাত সৰি যেন সাতোখন নদী, প্ৰেমৰ কি যে গভীৰ সহানুভূতি, তাক মই কিদৰে পাহৰিম। প্ৰেমৰ কি যে গভীৰ সহানুভূতি, তাক মই কিদৰে পাহৰিম। ধন্যবাদ।